কলিয়াবৰত চাৰি অস্ত্ৰধাৰী যুৱকৰ তাণ্ডৱ। কলিয়াবৰৰ টপাহুলা চাহ বাগিচাৰ সোণাৰী শাখাত জখলা বন্ধা আৰক্ষীৰ অভিযান। অভিযানত আৰক্ষীয়ে চাৰি দুৰ্বৃত্তৰ সন্দৰ্ভত বাগিচাত কৰ্মৰত শ্ৰমিকক সোধা পোছা অব্যাহত ৰাখিছে। বাগিচাত হাতে হাতে মৰণাস্ত্ৰ লৈ কেইবছৰো লোক ঘূৰি ফুৰা দেখিছিল স্থানীয় ৰাইজে। দিন দুপৰতে হাতত অস্ত্ৰ লৈ বাগিচাৰ মাজেৰে ঘূৰি ফুৰা অচিনাক্ত যুৱক কেইজনক লৈ এতিয়া শংকিত হৈ পৰিছে স্থানীয় ৰাইজ। বন্যপ্ৰাণী নিধনৰ উদ্দেশ্যে এনেদৰে টহল দি ফুৰাৰ সন্দেহ স্থানীয় লোকৰ। ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষী আৰু বন বিভাগৰ অভিযান অব্যাহত। ইমানটা নাই চোৱা, কামত লাগি আছো, কি চাম আমি এইবিলাক। ক'ত ঘূৰিলে পুলিচ? আমি গম নাপাওঁ নহয়, কোনফালে ঘূৰিছে আৰু। কলিয়াবৰৰ পৰা নেকিবুৰ ৰহমানৰ ৰিপৰ্ট, এনি ভাৰত 24। নিবিৰ কিনো অনবৰত লাগি থাকা? ক'তনো লাগি আছো, ইমান সময় হ'ল বাথৰুমতে সোমাই আছো। তোৰ আজিকালি কি হৈছে বাবা, কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-3। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ, কামৰূপ মহানগৰ, অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।